ভাগৱত গীতা হৈছে ভগৱান শ্ৰীকৃষ্ণৰ কথিত বাক্য। এই ভাগৱত হিন্দু ধৰ্মৰ এখন অতি মূল্যৱান গ্ৰন্থ। যদি কোনোবাই জীৱনত ভাগৱতৰ কথা মানি চলে, তেন্তে জীৱনত তেওঁ সফলতা কোনেও ৰোধ কৰিব নোৱাৰে। কোৱা হয় যে জীৱনত যদি কিবা সমস্যা থাকে, যদি হতাশা হয়, তেন্তে ভাগৱত পঢ়ক। পৃথিৱীৰ কোনো সমস্যা নাই যিটো ভাগৱতত সমাধান নাই। দেখা যায় যে একাংশ লোকে নতুন নতুন সফলতাৰ সোৱাদ লোৱাৰ লগে লগে কিছুমান বাৰে বাৰে বিফলতাৰ আন্ধাৰত হেৰাই যায়। চেষ্টা কৰিলেও জীৱনত সফলতা লাভ কৰিব নোৱাৰে। গীতাত শ্ৰীকৃষ্ণই আমাৰ পাঁচটা বেয়া অভ্যাসৰ বিফলতাৰ বাবে দোষাৰোপ কৰিছে। যিসকলৰ এই পাঁচটা বেয়া অভ্যাস আছে, তেওঁলোকে জীৱনত কেতিয়াও সফল হ'ব নোৱাৰে। অসফল মানুহৰ পাঁচটা বেয়া অভ্যাস কি কি জানোৱা হওক। প্ৰথমতে হৈছে ভগৱান শ্ৰীকৃষ্ণই কৈছে, যিসকলে নিজৰ সুখ আনৰ লগত ভাগ কৰি ভাল নাপায়, তেওঁলোকে সুখী হ'ব নোৱাৰে বা তেওঁলোক বেছিদিন সুখত নাথাকে। গতিকে যদি আপুনি নিজৰ সুখ নিজৰ মাজতে ৰাখে, তেন্তে সফলতাই আপোনাক এৰি যাব। দ্বিতীয়তে, অতি কম সময়ৰ ভিতৰত জীৱনত মহান সফলতা লাভ কৰিবলৈ মন যায়। কিন্তু মনত ৰাখিব, প্ৰকৃত সুখ আৰু সফলতা কেতিয়াও খৰখেদাকৈ লাভ নহয়। ডাঙৰ সফলতা লাভ কৰাৰ সময়তে তেওঁলোকে জীৱনৰ সৰু সৰু লক্ষ্যবোৰ পাহৰি যায়। এই অভ্যাসটোৱে হৈছে আমাৰ জীৱনত সফলতাৰ আটাইতকৈ ডাঙৰ বাধা। তৃতীয়তে, গীতাত শ্ৰীকৃষ্ণই বাৰে বাৰে উপলব্ধিৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। তেওঁ কয় যে নিজকে ভালদৰে চিনি নোপোৱা মানুহ কেতিয়াও সফল হ'ব নোৱাৰে। যদি আমি আমাৰ শক্তি আৰু দুৰ্বলতা ক'ত আছে তাক আমি চিনি পাওঁ, তেতিয়াহ'লে আমি সফলতাৰ বাবে জঁপিয়াই পৰিব পাৰিম। চতুৰ্থতে, বহুতে নিজকে আনৰ লগত তুলনা কৰে, কিন্তু এই প্ৰথা একেবাৰেই ভাল নহয়। আনৰ তুলনা আৰু অনুকৰণ কৰিলে আমাৰ কঠোৰ পৰিশ্ৰম আৰু লক্ষ্যৰ পৰা বিচলিত হ'ব লাগিব। গতিকে কেতিয়াও নিজকে আনৰ লগত তুলনা নকৰিব। আৰু পঞ্চমতে, আমাৰ জীৱনৰ সকলো সমস্যাৰ সমাধান গীতাত আছে। গতিকে আমি সকলোৱে নিয়মীয়াকৈ গীতা পঢ়া উচিত। জীৱনত গীতাৰ কথা মানি চলিলে সকলো কঠিন সমস্যা সহজ হৈ পৰে, সকলো কঠিন কামো সহজ হৈ পৰে, আমি সকলো বেয়া কাম সহজেই জয় কৰিব পাৰোঁ। পৃথিৱীৰ কোনো সমস্যা নাই যিটো ভাগৱতত সমাধান কৰিব নোৱাৰি। ই এক দৰ্শন। অতীততো যিবোৰে সকলো বিপ্লৱীক অনুপ্ৰাণিত কৰিছে, লগতে বহু মহান আত্মাক অনুপ্ৰাণিত কৰিছে আৰু ভৱিষ্যত প্ৰজন্মকো এই ভাগৱতৰ অমৃতবাণীয়ে অনুপ্ৰাণিত কৰিছে। যদিহে আপোনালোকৰ এই পাঁচটা অভ্যাস আছে, তেন্তে আজিয়েই এই অভ্যাস ত্যাগ কৰি নতুন অভ্যাস গঢ়ি তোলাৰ আৰম্ভ কৰক। আপোনাৰ জীৱনটো জীপাল কৰি তুলিবৰ বাবে প্ৰাগ নিউজ চিষ্টেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাতৰি। গতিকে চাবলৈ নাপাহৰিব প্ৰতিদিনে পুৱা 7:30 বজাত আপোনালোকৰ অতিকৈ প্ৰিয় অনুষ্ঠান জীৱন মাতৰি।